উত্তৰ পূব কয়লাক্ষেত্ৰ তিৰাব কলিয়াৰী পুনৰ মুকলিৰ দাবীত অৱস্থান ধৰ্মঘট কল ইণ্ডিয়াৰ শ্ৰমিক সংগঠনৰ উত্তৰ পূব কয়লাক্ষেত্ৰ হ'ল কল ইণ্ডিয়াৰ বিভিন্ন শ্ৰমিক সংগঠনৰ যৌথ উদ্যোগত আজি তিৰাব কলিয়াৰী পুনৰ মুকলি কৰা প্ৰবল দাবীত এক ঘণ্টীয়া অৱস্থা ধৰ্মঘট কাৰ্যসূচী পালন কৰে উল্লেখ যে দুহেজাৰ বিশ চনৰ ছয় জুনৰ পৰা উত্তৰ পূব কৈলাক্ষেত্ৰৰ এক লাভজনক ঔদ্যোগিক প্ৰতিষ্ঠান তিৰাপ কলিয়াৰী বন্ধ হৈ আছে যাৰ ফলত এই প্ৰতিষ্ঠানটোত কল ইণ্ডিয়াৰ বহু শ্ৰমিকক বহিঃৰাজ্যত বদলীকৰণৰ লগতে প্ৰাইভেট চাকৰি কৰা শ্ৰমিকসকলৰ কাম বন্ধ হৈ পৰে বৰ্তমান সময়ত উক্ত অঞ্চলৰ শ্ৰমিকসকলৰ পানীত হা নচৰা অৱস্থাৰ সৃষ্টি হৈছে ৰাজ্যৰ এক অৰ্থনৈতিক ভাণ্ডাৰস্বৰূপ তিৰাপ কলিয়াৰী বন্ধ হোৱাৰ ফলত অঞ্চলটোৰ পৰিস্থিতি হাহাকাৰময় অৱস্থা এই লাভজনক প্ৰতিষ্ঠানটো শীঘ্ৰেই খোলাৰ দাবীত আজি এই অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে শ্ৰমিক সংগঠনে আমি ধন্যবাদ জ্ঞাপন করছো আজি আপনাদের বহুমূল্য সময় ল পেলে আমার মজত উপস্থিত হয়েছে এই কভারেজ কারণে তার যথেষ্ট ধন্যবাদ আপনাদের উপভোক্তা বক্তা ম আমার মন্ত ইন্টেকর ডাঙরিয়া তেখেতে কলেই বহলায় মই আর বহলায় নক আর ইমানটি কম যে আমার এই অঞ্চল ইন্ডাস্ট্রিটু কি ধরনের খুলিলে আমার এই উপকৃত হব তেখেতে কলেই গতি আমি আশা করছো আপনাদের মিডিয়া কৰ্মী হওক আৰু অসম চৰকাৰ চৰকাৰেই হওক বা ভাৰতবৰ্ষৰ চৰকাৰেই হওক চবেই মিলি ইয়াৰ স্থানীয় ৰাইজ ৰাইজ মিলি চবেই আমাৰ ট্ৰেড ইউনিয়ন মিলি চবেই একত্ৰিত হৈ চব দলাগত ৰাজনীতিৰ পৰা উঠি আহি কেনেকৈ ইণ্ডাষ্ট্ৰী আগবঢ়াই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি ভৰপূৰ প্ৰয়াস কৰিব লাগে আৰু ইয়াত ইণ্ডাষ্ট্ৰীৰ উন্নতি হ'লে চবফালে আমি ইয়াত কণ্ট্ৰেক্টৰ কাৰণে বহি আছোঁ আপুনি দেখি আছোঁ যে ইয়াত যিমান বাছবোৰ গৈ আছে চব খালিয়ে গৈ আছিলে কেলৈ মানুহ নাই মানুহ চব মানে ইয়ার পৰা গুছি গেছে গতি ইয়ার ইন্ডাস্ট্রি ইয়ার দোকান কোক পোহর কক। বিজনেস ইমান বেয়াভাবে প্রবাহিত হয়েছে আপনি মানে ঘুইলে গম পাব আপনাদের নিশ্চয় জানে গতি আপোনালোকৰ আমি ইয়াত এটা আমার দাবিও আছে আমার ইয়াত তিনটা ইউনিয়নে আমি ইয়াত সামিল হয়েছ যে সি আইটিউ সেন্ট্রাল ট্রেড ইউনিয়ন রাষ্ট্রীয় কলমজদুর আর তারপরে ইনটেক এ সি এম সি আরও আছে বি পূৰ্বন্তৰ খাদাৰণ মজদুৰ চঙ আমি তিনিটা ইউনিয়নে আজি চাৰি ঘণ্টা ধৰ্ম ধৰ্ম অৱস্থান ধৰ্মঘট কাৰ্যসূচী হাতত ল'লোঁ গতিকে আপোনালোকে জানে আমাৰ এই চাৰিটা তিনিটা ইউনিয়নৰ দাবীয়ে আছে যে আমাৰ ইয়াত নট অনলি অ' চি পি ইউ অ'পেন কাষ্ট প্ৰজেক্ট অ' চি পি ইউ হ'ল অ'পেন কাষ্ট প্ৰজেক্ট বুলি নহয় আমাৰ ইয়াত আণ্ডাৰগ্ৰাউণ্ড মাইনো লাগে আণ্ডাৰগ্ৰাউণ্ড মাইন হ'লে তাত ৰিক্ৰুইটমেণ্টটো বেছি হয় প্লাছ ইয়াৰ যিবোৰ মাইনিং ট্ৰেইনিং হয় সেইবোৰো সিহঁতি ল'ব পাৰে সৰু সৰু ল'ৰা যিবোৰ উঠি অহা আমাৰ ডেকা গাভৰু ল'ৰা ছোৱালী চবেই গতিকে আমি দাবী লগাইছোঁ যে আমি হাই ৱাল মাইন ইয়াত অতি সোনকালে দুটা দিব লাগে তাকে তিৰা টিকক অ টিপং য'তেই হ'লেও আমাৰ হাইৱল মাইন লাগে গতিকে আমি ইমান আশাৰে আজি দুহেজাৰ ঊনৈছৰ চাৰি এপ্ৰিলৰ পৰা আমাৰ এই কল্ড মাইন বন্ধ হ'ল আমাৰ তেতিয়াৰ পৰা আমি কেনেকৈ যুদ্ধ কৰি আছোঁ আপোনালোককো লগত লৈ পেলাই আপোনালোকেও দেখিছে গতিকে আমাৰ এই চেষ্টা চলিয়ে থাকিব যিমান দিন আমাৰ ভিতৰত আত্মা আছে জীয়াই আছোঁ গতিকে আমি চেষ্টা কৰিম যে ইয়াৰ ইণ্ডাষ্ট্ৰীটো উন্নতিৰ কাৰণে যি কৰিব লাগে কেলে দ্বিতীয় মাহ হ'ল আমাৰ এই ইণ্ডাষ্ট্ৰী আমাৰ মাক জন্ম দিলে ঠিক দ্বিতীয় মাহ হ'ল কল ইণ্ডিয়া কেলে এই কল ইণ্ডিয়াৰ পৰাই আমি ডাঙৰ দীঘল হৈ আজি ইমান হেৰিত আহিছোঁ গতিকে অহা যিবোৰ কৰ্মচাৰীবিন্দ আছে মোৰ লগৰ সতীৰ্থসকল কাৰণে আমাৰ চিন্তা কৰাৰ দায়িত্ব গতিকে আমি চবকে আকৌ এক বুলি বিনম্ৰ অনুৰোধ জনাই সবৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যেন এই কল ইণ্ডিয়াটো আকৌ পুনৰবৃত্তি হ'ব পাৰে তাৰ বাবে যি পদক্ষেপ ল'ব লাগে সেইখিনি লৈ লওক বুলি আশা কৰিছোঁ ইয়াৰে কৈ মোৰ চমুকৈ আস্থান ধৰ্মঘাট কিয় গৈ আহে চবেই সংগঠন দ্বাৰা মিল কৰাৰকৈ আমাৰ একেই উদ্দেশ্যেহে আজি তিনি চালচে তিৰাপ কলে বন্ধ পৰা হোৱা হয় ইস্কো किस तरह से खुला जाए खोला जाए जल्द से जल्द और यहाँ के मार्केटा के भविष्य को सुरक्षा सुनिश्चित किया जाए और यहाँ के मजदूरों की सुरक्षा सुनिश्चित किया जाए और आप लोगों के माध्यम से हम यहाँ मार्केटा के सभी वासियों से अनुरोध करते हैं अपील करते हैं आप लोगों के माध्यम से कि आप सभी लोग हमारे इस आंदोलनात्मक कार्यक्रम में आप लोग सहयोग দেকাৰকে চৰকাৰকে ওপৰত দব বনাই আৰু তিৰাপৰ টিকক কৰি জল্ড চে জল্দ খোলনেকে আপ সবিলাক আমাৰ এশ্বাস্থ দিয়ে তাকে মাৰ্কেটাকা এক ভৱিষ্যত সুনিশ্চিত হ'ব ধন্যবাদ সব মিডিয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই কাৰ্যসূচীত আহি আপোনালোকে যোগদান কৰাৰ বাবে ইয়াৰ লগতে আপোনালোকে নিশ্চয় যাতে জানে বুজি পাইছে যে আজি আমি ইয়াত কিয় একত্ৰিত হৈছোঁৱেই আমাৰ আজি অৱস্থান দৰমকত আছে ইয়াত এই অৱস্থান ধৰ্মঘটত আমি সমূহ তিনিটা ইউনিয়নে আমি পাৰ্টিচিপেট কৰিছোঁ ইয়াৰ প্ৰথম কাৰণটো হৈছে আপোনালোকৰ সদৌ অসমবাসীয়ে নিশ্চয় জানে যে মাৰ্ঘিৰটাত এটা কয়লা কলফিল্ড আছে সেই কয়লা কলফিল্ডৰ অৱস্থা পজিশ্যনৰ বিষয়ে অৱগত তেওঁলোক আজি আমি ইয়াত ভুক্তভোগী এইটো কাৰণেই যে অকল আমাৰ এটা মাইণ্ডচেট ইয়াত খোলা আছে আৰু আজিৰ ডেটত অকল ছিক্স হাণ্ড্ৰেড ছিক্সটি মেন পাৱাৰেহে এই নৰ্থ ইষ্টাৰ্ণ কলফিল্ডত আছে এই ছিক্স হাণ্ড্ৰেড ছিক্সটি মেন পাৱাৰ আপোনালোকে দেখিব কালি পৰশী এই গোটেইখিনি মানুহকে ইয়াৰ পৰা ট্ৰেঞ্চফাৰ কৰি বাহিৰত কলফিল্ডলৈ লৈ যাব ইয়াৰ মুখ্য কাৰণটো হৈছে ইয়াৰ যিকেইটা ইণ্ডাষ্ট্ৰী টিলাপ কলিয়ৰী টিলাপ ইষ্ট টিৰাপ ৱেষ্ট টিকক ৱেষ্ট এই মাইনছকেইটা আজিৰ ডেটতো সম্পূৰ্ণৰূপে বন্ধ কৰি ৰাখিছে অসম গভমেণ্টেই হওক বা চেণ্ট্ৰেল গভমেণ্টেই হওক বা আমাৰ মেনেজমেণ্টৰ ফালৰ পৰাই হওক যদি ক'ৰবাত কিবা কেৰুণ আছিল সেই কেৰুণবোৰ দূৰ কৰি অদতি পলমে আমাৰ এই ইণ্ডাষ্ট্ৰীটো বচাবৰ কাৰণে তেওঁলোকে আগবাঢ়ি আহক সেইটোৱে আমাৰ হৈছে প্ৰথম ডিমাণ্ড আপোনালোকে নিশ্চয় জ্ঞাত যে ইয়াৰ পৰা এই ইণ্ডাষ্ট্ৰীকেইটা বা টিৰাপ কলিয়ৰি বন্ধ হৈ যোৱাৰ কাৰণে বা টিকক ৱেজ বন্ধ হৈ যোৱাৰ কাৰণে ইয়াৰ পৰা প্ৰায় তিনিশ ওচৰা ওচৰি মানুহ ইয়াৰ পৰা ট্ৰেঞ্চফাৰ কৰি বাহিৰলৈ লৈ গৈছে সেইকাৰণে আমি ভাবোঁ যে ইয়াৰ প্ৰজন্ম উঠি অহা প্ৰজন্মই এই ইণ্ডাষ্ট্ৰীটোৱে কাম কৰিব যাতে পাৰে তাৰ কাৰণেই টিৰাপ ৱেষ্ট ইষ্ট টিকক ৱেষ্ট এইবোৰ আৰু নতুন নতুন মাইন্ছ ইয়াত খুলিবৰ কাৰণে আমি দাবী আহ্বান জনাইছোঁ আজি অসম গভমেণ্টক আহ্বান জনাইছোঁ নতুন নতুন মাইনছ খোলক এই অঞ্চলৰ উন্নতি হওক উঠি অহা প্ৰজন্মই ইয়াত চাকৰি পাওক যিখিনি মানুহে ইয়াৰ পৰা উঠি গুচি গৈছিল ইয়াৰ পৰা ট্ৰেঞ্চফাৰ হৈ গুচি গৈছিল আমাৰ পূৰ্ণ দাবী আছে যে তেওঁলোকক ইয়ালৈ ঘূৰাই আনক পুনৰ ঘূৰাই আনি ইয়াত স্থাপন কৰক ইয়াৰ লগে লগে আমাৰ ব্যক্তিগত আপোনালোকে জানে ইয়াত যে মাইন মাইনিঙত ইয়াত ঠিকা কণ্ট্ৰেকচুৱেল লেবাৰ আছিল আপোনালোকে নিশ্চয় জানে যে মাৰ্গেৰিটাৰ ইয়াত এই ইয়াৰ যিমানখিনি আমাৰ কণ্ট্ৰেকচুৱেল ৱৰ্কচ ৱৰ্কাৰছ আছিল তেওঁলোকে ইয়াৰ পৰা সুদূৰ মাৰ্গেইটা এৰি বাহেৰ বাহিৰৰ জেগাত তেওঁলোকে আকৌ চাকৰি কৰিবলগীয়া অৱস্থা হৈছে তেওঁলোকৰ পৰিয়াল নচলা হৈছে ইয়াত পানীত হাঁহ নচৰা অৱস্থা হৈছে অদূৰ ভৱিষ্যতে তেওঁলোকেও ইয়াত সংস্থাপন পাব সেইকাৰণে অসম গভমেণ্টক কওক কল ইণ্ডিয়া কৰ্তৃপক্ষক কওক চেণ্ট্ৰেল গভমেণ্টক কওক আমি তেওঁলোকক দাবী জনাইছোঁ যে পুনৰ এই মাইন্স খুলি নতুন নতুন মাইন্স ইয়াত খুলিবৰ কাৰণে আমি সম্পূৰ্ণ দাবী ৰাখিছোঁ আৰু সমূহ মাৰ্ঘেটাবাসী ৰাইজক এটাই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ অদূৰ ভৱিষ্যতে এই ইণ্ডাষ্ট্ৰীটো খুলিবৰ কাৰণে তেওঁলোকে সহায় সহযোগিতা যি যেনেকৈ পাৰে তেওঁলোকে আগবঢ়াওক সেয়ে আমাৰ বিনম্ৰ অনুৰোধ থাকিল ধন্যবাদ